হেল্ল' বন্ধু মই নাম ৰেকীয়া ফেডি মোৰ চেনেল আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ তবেণ্ট অকল এন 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 এছ এম অসমৰ ফালৰ পৰা কিছু প'ষ্ট মুকলি হৈছে যাৰ বাবে এপ্লাই কৰা লাষ্ট ডেট দিয়া হৈছে বাইছ ডিচেম্বৰ দুহেজাৰ তেইছ যদি আপুনি ইণ্টাৰেষ্টেড হয় যদি এই প'ষ্টত এপ্লাই কৰিম বুলি ভাবিছে ভিডিঅ'টো ভালদৰে চাওক কিহৰ প'ষ্ট আহিছে কোনে এপ্লাই কৰিব পাৰিব কিমান কোৱালিফিকেশ্যন লাগে সকলোখিনি বস্তু ডিটেইলি গম যদি ভিডিঅ'টো ভালদৰে চাই সকলো গম পাই যাব তাৰ আগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব ঠিক আছে তবেণ্ড অকল বৰ্তমান সময়ত অসম চৰকাৰ গ্ৰীড থ্ৰী আৰু গ্ৰীড ফ'ৰৰ বাবে এপ্লাই চলি আছে যদিহে এপ্লাই কৰা নাই কৰি লওক লাষ্ট ডেটটো পালেহি যদি ইটো এপ্লাই কৰা নাই কৰি লওক আৰু যদি আপোনাৰ ডিফেন্সৰ প্ৰতি ইণ্টাৰেষ্ট আছে তেন্তে এছ এছ চি জি ডি বাবে এপ্লাই চলি আছে যদি আপোনালোকে কৰা নাই কৰি লওক একত্ৰিছ ডিচেম্বৰ লাষ্ট ডেট হয় কোৱালিফিকেশ্যন চিম্পুল টেন পাছ লাগে যদি ইণ্টাৰেষ্ট আছে এছ এছ চি জি ডিটো আপোনালোকে এপ্লাই কৰিব পাৰিব ঠিক আছে এনএছ এম অসমৰ ফালৰ পৰা অহা পোষ্টৰ বিষয়ে ডিটেইলি জানিবলৈ আমি এতিয়া আহিছো আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে ইণ্ডিয়া ফাৰ্ষ্ট জবলাৰ ডট কম ইয়াতে আপোনালোকে যি কোনো চাকৰি খবৰ এপ্লাই লিংক ৰিজাল্ট এডমিট কাৰ্ড সকলোবোৰ ইয়াতে আপোনালোকে ইজিলি পাই যাব ঠিক এপ্লাই কৰিব পাৰিব ঠিক আছে ইয়াতে ক্লিক কৰাৰ পিছত এই পোষ্টটো অপেন হৈ গ'ল আপোনালোকে নিশ্চয় দেখি পাইছে সেইটো আমি তললৈ অলপ স্কুল কৰিম যদি আপোনাৰ টেলিগ্ৰামৰ এপছ আছে মোবাইলত তেন্তে হ'লে আমাৰ টেলিগ্ৰামৰ গ্ৰুপটো জইন কৰি ল'ব যিকোনো চাকৰিৰ খবৰ আহিলে তাৰ নটিফিকেশ্যনবোৰ আপোনালোকে পাই থাকিব সময় টু সময় ঠিক আছে টাইম বাই টাইম আপোনালোকে তাৰ নটিফিকেশ্যনবোৰ পাই থাকিব ঠিক আছে ত' ইয়াৰ যিটো অৰ্গেনাইজেশ্যন নেম এইটো হৈছে নেশ্যনেল হেল্থ মিছন অসমৰ ফালৰ পৰা অহা প'ষ্ট হয় এই প'ষ্টত এপ্লাই কৰা যিটো লাষ্ট ডেট দিয়া হৈছে বাইছ ডিচেম্বৰ দুহেজাৰ তেইছলৈকে আপোনালোকে এই প'ষ্টত এপ্লাই কৰিব পাৰিব ট'টেল প'ষ্টৰ সংখ্যা আহিছে চাৰিশটা ট'টেল প'ষ্টৰ সংখ্যা প'ষ্টটোৰ নাম হৈছে ষ্টাফ নাৰ্ছৰ প'ষ্ট হয় মানে এই প'ষ্টত কেৱল ছোৱালীহে এপ্লাই কৰিব পাৰিব মানে এইটো নাৰ্ছৰ প'ষ্ট হয় আৰু ইয়াৰ বাবে কোৱিফিকেশ্যন কিমান লাগিব মই নিশ্চয় কৈ আছোঁ ইয়াতে ষ্টাফ নাৰ্ছৰ পোষ্ট হয় ঠিক আছে ইয়াৰ বাবে কৰিব লাগিব অনলাইন এপ্লাই যিটো আপুনি নিজৰ মোবাইলটো কৰিব পাৰিব লিংকটো মই ভিডিঅ'লৰ ডেছক্ৰিপশ্যনত দি দিছোঁ আমাৰ অফিচিয়েল ৱেবছাইট ভিজিট কৰিলে আপোনালোকে অনলাইন এপ্লাই কৰা লিংকটো পাই যাব ঠিক আছে চলক তললৈ কল কৰিছোঁ আৰু এই প'ষ্টত এপ্লাই কৰা যিটো বয়সৰ সময়সীমা দিয়া হৈছে এইটো ওঠৰ বছৰৰ পৰা তিয়াল্লিছ বছৰলৈকে আপোনালোকে এই প'ষ্টত এপ্লাই কৰিব পাৰিব কিন্তু যিটো বয়স ধৰিব এইটো এক এপ্ৰিল দুহেজাৰ তেইছটো আপোনালোকৰ এটা বয়স হিচাপে ধৰিব মানে ইয়াৰ আগত আপোনালোকে ওঠৰ হ'ব লাগিব বা ইয়াৰ আগত আপোনালোকে ফৰ্টি থ্ৰী ইয়াৰ্ছ হ'ব লাগিব তেতিয়াহে আপুনি এই প'ষ্টত এপ্লাই কৰিব পাৰিব ঠিক আছে আৰু ইয়াত এপ্লাই কৰিবলৈ যিটো কোৱালিফিকেশ্যন বিচাৰিছে মানে যিটো শিক্ষাগত অৰ্হতা বিচাৰিছে সেইটো বি এছ চি নাৰ্ছিং কৰা হ'ব লাগিব যদিহে নাই তেন্তে হ'লে জি এন এম ক'ৰ্চটো যদিহে আপোনালোকে কৰিছে তেতিয়াহে আপোনালোকে এই প'ষ্টত এপ্লাই কৰিব পাৰিব যদি আপোনাৰ নাই কৰা বা এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন নাই তেতিয়াহ'লে আপোনালোকে এই প'ষ্টত এপ্লাই কৰিব নোৱাৰিব মানে হয়তো বি এছ চি নাৰ্ছিং কৰা হ'ব লাগিব নহ'লে জি এন এম ক'ৰ্চটো কৰা হ'ব লাগিব তেতিয়াহে আপোনালোকে এই প'ষ্টত এপ্লাই কৰিব পাৰিব তাৰ বাদ আপোনালোকে এই প'ষ্টত এপ্লাই কৰিব নোৱাৰিব আৰু ইয়াতে যদি দৰমহা দিব ওঠৰ হাজাৰ টকা আপোনালোকক দৰমহা দিয়া হ'ব আৰু ইয়াৰ পৰা কৰিব লাগিব অনলাইন এপ্লাই লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া আছে ঠিক আছে এপ্লাইটো ষ্টাৰ্ট হৈছে এঘাৰ ডিচেম্বৰ দুহেজাৰ তেইছৰ পৰা লাষ্ট ডেট হৈছে বাইছ ডিচেম্বৰ দুহেজাৰ তেইছ আৰু যদিহে আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী মানে মানে ছোৱালী কোনোবা যদি বন্ধু আছে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যোনে এই কৰ্চটো কৰিছে বা কোনোবা যদি ভণ্টি আছে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব চেনেলত আপুনি প্ৰথমবাৰ ভিডিঅ' চাইছে তেন্তে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব যদি চেনেলটো ছাবস্ক্ৰাইব কৰে নাই কৰি ৰাখিব আৰু এই ভিডিঅ'টো আপোনালোকে বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰি দিব যাতে তেওঁলোকে অলপ সুবিধা পায় বা তেওঁলোকে গম পায় বা এপ্লাই কৰিব পাৰে সেইকাৰণে এই ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰি দিব ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ জে হিন্দ